যদি আপুনি নাৰ্ছ হ'ব বিচাৰিছে তেতিয়াহ'লে এই ভিডিঅ'টো শেষলৈ চাই থাকক। নাৰ্ছৰ এপ্লিকেশ্যন ফৰ্ম আহিছে। যদি আপুনি ছায়েন্স আৰ্টছৰ ছাত্ৰী হয় তেতিয়াহ'লে বহুত ভাল খবৰ, নাৰ্ছৰ এপ্লিকেশ্যন ফৰ্ম আহিল। যদি আপুনি এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব আৰ্টছ ছায়েন্সৰ ছাত্ৰীয়ে। কোৰ্চৰ নাম হ'ল GNM। GNM ট্ৰেইনিঙৰ সময়সীমা 3 বছৰ। যদি আপুনি হায়াৰ ছেকেণ্ডেৰী অৰ্থাৎ ক্লাছ 12 পাছ হৈছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। যিসকল ছাত্ৰীয়ে ছায়েন্সৰ হয়, হায়াৰ ছেকেণ্ডেৰী পাছ হৈছে অৰ্থাৎ ক্লাছ 12 পাছ হৈছে, এইসকল ছাত্ৰীৰ PCB অৰ্থাৎ ফিজিক্স কেমেষ্ট্ৰি বায়'লজি মিলি 40 হ'ব লাগিব, লগতে ইংলিছত 40 থাকিব লাগিব। সেইসকল ছাত্ৰীয়ে এপ্লাই কৰিব পাৰিব ছায়েন্সৰ। আৰু যিসকল ছাত্ৰীয়ে আৰ্টছৰ হয় সেইসকল ছাত্ৰীৰ ইংলিছত 40 মাৰ্কছ থাকিব লাগিব জনাই দিছে। এতিয়া মই আপোনালোকক জনাম ক'ত হ'ব ট্ৰেইনিং। GNMৰ ট্ৰেইনিং কোৰ্ছ হ'ব বাপ্টিষ্ট খ্ৰীষ্টান হস্পিটেল তেজপুৰ, স্কুল অফ নাৰ্ছিং বাপ্টিষ্ট খ্ৰীষ্টান হস্পিটেল তেজপুৰ, তাতে হ'ব GNMৰ ট্ৰেইনিং। 3 বছৰ ট্ৰেইনিং হ'ব। এপ্লিকেশ্যন ফৰ্ম লাভ কৰিব মে' মাহৰ 27 তাৰিখৰ পৰা, লাষ্ট ডেট হ'ল জুন মাহৰ 15 তাৰিখ। যদি আপুনি এপ্লিকেশ্যন ফৰ্ম মে' মাহৰ 27 তাৰিখৰ পৰা লাভ কৰিব বিচাৰিছে তেতিয়াহ'লে ৱেবছাইটত ভিজিট হ'ব লাগিব। ৱেবছাইটটো হ'ল www.bchtezpur.org। এই ৱেবছাইটত ভিজিট হৈ এপ্লিকেশ্যন ফৰ্ম লাভ কৰিব। যদি আপুনি ছায়েন্স আৰ্টছৰ ছাত্ৰী হয়, 40% আছে, তেতিয়াহ'লে এপ্লাই কৰিব পাৰিব। যিসকল আৰ্টছৰ হয় সেইসকল ছাত্ৰীৰ ইংলিছত 40 থাকিব লাগিব, এপ্লাই কৰিব পাৰিব জনাই দিছে। আৰু যিসকল ছায়েন্সৰ হয় ছাত্ৰী, সেইসকল ছাত্ৰীৰ PCB অৰ্থাৎ ফিজিক্স কেমেষ্ট্ৰি বায়'লজি মিলি 40 থাকিব লাগিব, লগতে ইংলিছত 40 থাকিব লাগিব, তেতিয়াহে এপ্লাই কৰিব পাৰিব। যদি আপুনি অধিক জানিব বিচাৰিছে তেতিয়াহ'লে ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত ন'টিফিকেশ্যন পাব। সেই ন'টিফিকেশ্যন ডাউনলোড কৰি এবাৰ ভালদৰে চাই ল'ব।